সেইকাৰণে মই এই ভিডিঅ'টো বনাবলগীয়া হল আপোনালোকে কেনেকে ক'ব পাৰে তেওঁলোকৰ দহ বছৰ জেল হ'ব তেওঁলোকৰ লাইফ টাইম ইম্প্ৰিজমেণ্ট হ'ব আপোনালোক কি জাজ হয় নেকি আপোনালোক কি কৰ্ট হয় নেকি নিজকে কি আপোনালোকে কোৰ্ট বুলি ভাবিছে নেকি বেইলেবল মানে থানাত বেইল দিব পাৰে সেইটো বুজাই নন বেইলেবল মানে কৰ্টত বেইল হব নমস্কাৰ মই আজি অসমৰ কিছুমানৰ কাৰণে মাষ্টৰ বনি আহিছো যি সকলৰ ঘৰৰ মানুহ এতিয়া জেইলত আছে যিসকল পত্নীৰ এতিয়া হাজবেণ্ড জেলত আছে এতিয়া কিন্তু কিছুমান মানুহে ভয় খোৱাব এৰা নাই তেওঁলোকে নিউজত বাইট দি আছে যে নন বেইলেবল ছেকচন হয় তেওঁলোকৰ কেনেকৈ বেইল হ'ব তেওঁলোক সদায় জেলত থাকিব তেওঁলোকৰ লাইফ টাইম ইম্প্ৰিজৰমেণ্ট হ'ব তেওঁলোকৰ দহ বছৰ জেল হ'ব এইবোৰ যে আপোনালোকে নিউজত কৈ কৈ যে ভয় খুৱাই আছে এতিয়া যদি আৰু কোনোবাই এই ভয় খাই পেলাই যি কৰে তাৰে দায়টো কোন হ'ব আপোনালোক হ'ব নেকি দায়টো আপোনালোকে কেনেকে ক'ব পাৰে তেওঁলোকৰ দহ বছৰ জেল হ'ব তেওঁলোকৰ জাজ হয় নেকি আপোনালোক কি কৰ্ট হয় নেকি নিজকে কি আপোনালোকে কোৰ্ট বুলি ভাবিছে নেকি নন ছেকচন কি হয় আগতে ভালকৈ পঢ়ি ল'ব পঢ়ি পালে নিউজত বাইটবোৰ দিব আপোনালোকৰ ইণ্টাৰভিউ বিলাক চাই পেলাই গম পায়লে নন বেইলেবল মানে কৰ্টত বেল হ'ব সেইখিনিও যদি আপোনালোকে উল্টা পুল্টাৰ ষ্টেটমেণ্ট দি থাকে আৰু তাৰ পাছত আপোনালোকৰ এইবোৰ উল্টা পুল্টা ষ্টেটমেণ্ট শুনি পালে আৰু যদি কোনোবাই চাৰে তেতিয়া কেচটো কাৰ ওপৰত হ'ব ছেকশ্য়ন থ্ৰী জিৰ' ছিক্স আই পি চি কাৰ ওপৰত লাগিব আপোনালোকৰ ওপৰত লাগিব সেইকাৰণে উল্টা পুল্টা বাইদেউ দিয়াৰ আগত ভালকৈ একদম পঢ়ি লব পঢ়ি পালেহে বাইটবোৰ দিবল আৰু ননৰ মিনিংটো কি হয় সেইটোৱে নন এভেইলেবল মানে বেল নহয় আৰু শুনিলে আৰু তাৰ পাছত দি দিলে একদম ইণ্টাৰভিউ যিহেতু একদম যি টি বকি দিলে মানুহৰ কি ৰিয়েকশ্যন হব মানুহে কি ভাবিব মানুহে ভয় খাব ভয় নাখাব সেইবোৰ আপোনালোকে একো চিন্তা নকৰে কিন্তু ইণ্টাৰভিউ দি দিয়ে প্লিজ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ হাঁহি উঠে মানে কি জানেনে সেইকাৰণে ৰিকুৱেষ্ট মোৰ ফালৰ পৰা যে আপোনালোকে প্লিজ পঢ়ি ল'ব পঢ়িব পঢ়ি শুনি পালেহে মানে এইবোৰ নিউজত আহিব আৰু তাৰে ওপৰত কিছুমান মানুহ ওলায় যোনবোৰে কয় বেল নহ'বই আপোনালোক কি কৰ্ট হয় আপোনালোক জাজ হয় যি হয় যিটো কাম কৰি আছে সেইটো কামে ভালদৰে কৰক বুজিছে নে নিজকে জাজ কোৰ্ট বুলি নাভাবিব মোৰ এই ভিডিঅ'টো চাই পেলাই যদি কোনোবাই কমেণ্ট বক্সত যদি উল্টা পোল্টা কমেণ্ট কৰে তেতিয়াতো মই গম পামেই আৰু চৰকাৰৰ কাম হল আমাক ৰক্ষা কৰা এনি াইম আমাক ভয় খুৱাই থকাটো কাম নহয় বছৰৰ আগতো আমি চাপৰ্ট নকৰো কিন্তু মহিলা এগৰাকী চাপৰ্ট নকৰো কাৰোবাৰ সংসাৰ ভাঙি যাব সেইটোও চাপৰ্ট নকৰো আপোনালোকে কৰ্টত কি ৰিপ্লাই দিব যেতিয়া কোৰ্টে আপোনালোকক সুধিব যে ঘটনাটো হৈছিলে দহ বছৰ আগত পাঁচ বছৰ আগত এই মাজৰ সময়খিনি আপোনালোকে কি কৰিলে এই মাজৰ সময়খিনি আপোনালোকে একচন একো নাই লোৱা কিয় তেতিয়া আপোনালোকে কি ৰিপ্লাই দিব সেয়ে আপোনালোকৰ কাৰণে মই ৰখি আছো এতিয়া আপোনালোকে কি ৰিপ্লাই দিয়ে যদি ইমান সাহস আছে এটা নিউজ এটা নিউজ দিয়ক না মই নিউজত শুনিব বিচাৰো যে আপোনালোকে কি ক'ব সেই গেপখিনি

যেনেকে আগতে যেনেকে হল কৰি ললে এতিয়া যেনে নতুনকে কোনো গম পাইছেনে কাৰণ এই আগৰ দায় আপোনালোক আৰু নতুনকৈ যদি এনেকুৱা কিবা ঘটনা ঘটে তেতিয়াও আপোনালোকে দায় কোনো যাতে কৰে কোনো যাতে একো ষ্টেপ নলয় একো বেয়া ষ্টেপ নলয় সেইকাৰণে মই এই ভিডিঅ'টো বনাবলগীয়া হ'ল কাৰণ আপোনালোকেতো যধে মধে যি মন যায় কৈ আছে একো নাম মানে একো আপোনালোকে ভবাই নাই যে মানুহৰ মানুহে কি ভাবিব মানুহৰ কি ৰিয়েকশ্যন হ'ব সেইকাৰণে এইবোৰ কথা মানে একদম কিবা এটা কোৱাৰ আগত অলপমান ভাবি চিন্তি ক'ব আৰু পঢ়ি শুনি পালেহে ক'ব এইখিনি মোৰ লাষ্ট কথা আছিলে